নমস্কাৰ, মই বৰ্ষা ভাগৱতী। ইতিমধ্যে আমি বিজ্ঞান বিষয়ৰ অন্তৰ্গত অধ্যায় 2 এচিড, ক্ষাৰক আৰু লৱণ সম্পৰ্কে আলোচনা কৰি আছিলোঁ। ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে গম পালোঁ যে এচিড আৰু ক্ষাৰকে কেনেধৰণে বিভিন্ন ধৰণৰ বিক্ৰিয়া সংঘটিত কৰে বা তেওঁলোকৰ ধৰ্ম কি বা বিভিন্ন ধৰণৰ পৰীক্ষা কেনেধৰণে আমি কৰিব পাৰোঁ। আজি আমি আকৌ এচিড আৰু ক্ষাৰকৰ বিভিন্ন ধৰণৰ বিক্ৰিয়া আৰু পৰীক্ষাসমূহ আলোচনা কৰিম। প্ৰথমতে চাওঁ আহা, এচিডৰে সৈতে ধাতৱীয় অক্সাইডৰ বিক্ৰিয়া কেনেধৰণেনো আমি সংঘটিত কৰিব পাৰোঁ বা ইয়াৰ ফলত কি উৎপন্ন হ'ব পাৰে। এই পৰীক্ষাটো কৰিবৰ বাবে আমাক এটা বিকাৰৰ দৰকাৰ হ'ব। সেই বিকাৰত আমি অকণমান কপাৰ অক্সাইড ল'ম। তাৰ পাছত বিকাৰটো লৰাই তাত অকণমান লঘু হাইড্ৰক্লৰিক এচিড লাহে লাহে যোগ কৰি দিম। যেতিয়া আমি লঘু হাইড্ৰক্লৰিক এচিড কপাৰ অক্সাইডত যোগ কৰি দিম, তেতিয়া সেই দ্ৰৱটোৰ বৰণ নীলা সেউজীয়া হৈ পৰিব আৰু যিমানখিনি কপাৰ অক্সাইড আছিলে সেইখিনি লঘু হাইড্ৰক্লৰিক এচিডত দ্ৰৱীভূত হৈ পৰিব। এই দ্ৰৱটোৰ যি নীলা সেউজীয়া বৰণ হ'ল, সেইটো কেৱল কপাৰ ক্লৰাইড নামৰ পদাৰ্থবিধ গঠন হোৱাৰ বাবেহে হৈছে। গতিকে যিকোনো এটা ধাতৱ অক্সাইড আৰু এটা এচিডৰ মাজত যি বিক্ৰিয়া সংঘটিত হয়, তাক যদি আমি সাধাৰণভাৱে লিখিবলৈ যাওঁ, তেতিয়াহ'লে আমি এনেধৰণে লিখিব পাৰোঁ: ধাতৱ অক্সাইড যোগ এচিড, কাৰ চিন লৱণ যোগ পানী। ক্ষাৰক এটাই এচিড এটাৰ সৈতে কৰা বিক্ৰিয়াটোৰ নিচিনাকৈয়ে ধাতৱ অক্সাইডসমূহেও এচিডৰ সৈতে বিক্ৰিয়া কৰি লৱণ তথা পানী উৎপন্ন কৰিব পাৰে। সেয়েহে যিমানবোৰ ধাতৱ অক্সাইড আছে সেইবোৰক আমি ক্ষাৰকীয় অক্সাইড বুলিও ক'ব পাৰোঁ। ঠিক তেনেদৰে অধাতৱীয় অক্সাইডসমূহেও ক্ষাৰকৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু উৎপন্ন কৰিব পাৰে। ইতিমধ্যে আমি কেলছিয়াম হাইড্ৰক্সাইড, যোনটো এবিধ ক্ষাৰক আছিলে, আৰু কাৰ্বন ডাই অক্সাইডৰ মাজত কেনেধৰণে বিক্ৰিয়া সংঘটিত হয় আগৰ দিনা আলোচনা কৰিছোঁৱেই। সেই বিক্ৰিয়াটোতো লৱণ আৰু পানী উৎপন্ন হৈছিলে। গতিকে বিক্ৰিয়াটো এটা ক্ষাৰক আৰু এটা এচিডৰ মাজত সংঘটিত হোৱা বিক্ৰিয়াটোৰ নিচিনাই হ'ল। গতিকে আমি ক'ব পাৰোঁ যে অধাতৱীয় অক্সাইডসমূহ এচিড ধৰ্মী। গতিকে এইটো পৰীক্ষাৰ পৰা আমি কি গম পালোঁ? দুটা গুৰুত্বপূৰ্ণ কথা গম পালোঁ যে ধাতৱীয় অক্সাইডবোৰ ক্ষাৰকীয় ধৰ্মী আৰু অধাতৱীয় অক্সাইডবোৰ এচিড ধৰ্মী। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ মনত এটা প্ৰশ্ন উদ্ভাৱন হোৱা নাইনে যে এই যিমানবোৰ এচিড পালোঁ বা যিমানবোৰ ক্ষাৰক আছে, এই সকলোবোৰৰ মাজত কিবা এটা মিল থাকিব পাৰে নেকি? বা সকলোবোৰ এচিড বা ক্ষাৰকৰ কিবা সাৰ্বজনীন গুণ থাকিব পাৰে নেকি? এনেকুৱা কিবা আছে নেকি যে যোনটো বস্তু সকলোবোৰ এচিড বা ক্ষাৰকত একেই হয়? এনেকুৱা নিশ্চয় কিছুমান ধৰ্ম বা গুণ আছে যোনবোৰ সকলো এচিডত বা সকলো ক্ষাৰকত একেই হয়। এইটো জানিবৰ বাবেও আমি এটা পৰীক্ষা কৰিব পাৰোঁ সাধাৰণ ধৰণে। এই পৰীক্ষাটোৰ বাবে আমাক কিছুমান বস্তুৰ দৰকাৰ হ'ব, যেনে ধৰা গ্লুক'জ, এলকহল, হাইড্ৰক্লৰিক এচিড বা ছালফিউৰিক এচিড ইত্যাদি। ধৰি লোৱা যে আমি যিকোনো এটা বিকাৰ ল'লোঁ আৰু তাত এটা কৰ্কৰ ওপৰত দুটা গজাল মাৰি কৰ্কটো 100 মিলিলিটাৰৰ যোনটো বিকাৰ লৈছিলোঁ সেই বিকাৰটোত সুমুৱাই দিলোঁ। তাৰ পাছত সেই গজাল দুটাত এটা বাল্ব আৰু এটা ছুইচ এটাৰ মাজেৰে 6 ভোল্ট বেটাৰী এটাৰ মূৰ দুটাৰ সৈতে সংযোগ কৰি দিলোঁ। প্ৰথমে বিকাৰটোত আমি অকণমান লঘু হাইড্ৰক্লৰিক এচিড ঢালি ছুইচটো টিপি বিদ্যুৎ প্ৰবাহ চালিত হৈছেনে নাই চাব পাৰোঁ, বা তাত যিমানখিনি যোনটো বাল্ব আমি লগাইছোঁ সেই বাল্বটো জ্বলি উঠিছে নাই চাব পাৰোঁ। ঠিক তেনেদৰে আমি হাইড্ৰক্লৰিক এচিডৰ জেগাত ছালফিউৰিক এচিডো ল'ব পাৰোঁ বা গ্লুক'জ আৰু এলকহলো ল'ব পাৰোঁ। যেতিয়াই আমি এচিড দুটা ব্যৱহাৰ কৰিম, তেতিয়া আমি দেখা পাম যে বাল্বটো তৎক্ষণাত জ্বলি উঠিছে। কিন্তু এচিডৰ সলনি যদি আমি গ্লুক'জ আৰু এলকহলৰ দ্ৰৱটো লওঁ, তেতিয়াহ'লে বাল্বটো কিন্তু জ্বলি নুঠিব। এই যে বাল্বটো জ্বলি উঠিল, সেইটোৱে বুজাইছে যে দ্ৰৱৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হৈছে। এই যি বিদ্যুৎ প্ৰবাহিত হৈছে সেইটো কিয় হৈছে? কাৰণ দ্ৰৱত যিমানখিনি আয়ন আছে সেই আয়নখিনিয়ে বিদ্যুৎ প্ৰবাহিত কৰাত সহায় কৰিছে। কিন্তু এই আয়নটো আহিল ক'ৰ পৰা? এই আয়নখিনি আহিছে এচিডৰ পৰা। মানে এচিডত কিছুমান কেটায়ন থাকে যোনবোৰ আমি
হাইড্ৰজেন আয়ন বুলি ক'ব পাৰোঁ H+ মানে ধনাত্মক আয়ন সেইকাৰণে কেটায়ন আৰু এই দ্ৰৱত এচিডসমূহে হাইড্ৰজেন আয়নটো উৎপন্ন কৰিছে বাবেহে এই আয়নটো দ্ৰৱটোত আহিব পাৰিছে গতিকে এচিডবোৰে কি হ'ল আম্লিক ধৰ্ম দেখুৱায় আমি হাইড্ৰক্লৰিক এচিড বা সালফিউৰিক এচিডৰ সলনি অন্য যিকোনো এচিড ল'লেও একেধৰণে বাল্বটো জ্বলি উঠিব মানে যিমানবোৰ এচিড আছে সকলোবোৰ এচিডে আম্লিক ধৰ্ম দেখুৱাব আৰু হাইড্ৰজেন আয়নটোহে উৎপন্ন কৰিব পাৰিব ঠিক তেনেদৰে জলীয় দ্ৰৱত এচিড আৰু ক্ষাৰকৰ বাৰু কি পৰিৱৰ্তন হয় এচিডে কেৱল জলীয় দ্ৰৱত বা পানীৰ উপস্থিতিতহে আয়ন উৎপন্ন কৰিব পাৰে এই কথাটো প্ৰতিপন্ন কৰিবলৈ আমি এটা কাৰ্যকলাপ কৰিব পাৰোঁ আকৌ ইয়াৰ বাবে আমি এটা পৰিষ্কাৰ আৰু শুকান পৰীক্ষা নলত 1 গ্ৰাম মান NaCl মানে লৱণ অকমান ল'ম আৰু সেই পৰীক্ষা নলটোত আমি পৰীক্ষা নলটোৰ কাষেৰে লাহে লাহেকৈ গাঢ় সালফিউৰিক এচিড যোগ কৰি দিম আৰু তাৰ পাছত সেই পৰীক্ষাগাৰটো যাতে বিক্ৰিয়াটো সংঘটিত হয় যি গেছ উৎপন্ন হ'ব সেই গেছটো যাতে একেলগে ওলাই নাযায় বা নষ্ট হৈ নাযায় তাৰ বাবে আমি কি কৰিম পৰীক্ষা নলীটোৰ মুখখন বন্ধ কৰি দিম কিহেৰে বন্ধ কৰিব পাৰোঁ অতি সহজে আমি কৰ্কেৰে বন্ধ কৰি দিব পাৰোঁ আৰু তাৰ মাজত এটা সৰু ফুটা কৰি এডাল নিৰ্গম নলী সেই পৰীক্ষা নলীটোত সোমোৱাই দিব পাৰোঁ যাতে যিমানখিনি গেছ উৎপন্ন হয় সেইখিনি এটা নিৰ্দিষ্ট জাগাতে ওলায় তাৰ পাছত এই যিমানখিনি গেছ উৎপন্ন হ'ব সেই গেছখিনি প্ৰথমে আমি এটা শুকান নীলা লিটমাছ কাগজত পৰিবলৈ দিম আৰু তাৰ ৰংটো সলনি হৈছে নে নাই চাম তাৰ পাছত এখন সিক্ত নীলা লিটমাছ কাগজত সেই গেছটো লাগিব দিম তাৰ পাছত আকৌ চাম যে আমাৰ যিখন নীলা লিটমাছ আছিলে তাৰ বৰণটো সলনি হৈছে নে নাই এই পৰীক্ষাটোৰ অন্তত আমি গম পাম যে যিখন শুকান নীলা লিটমাছ আছিলে তাৰ বৰণটো সলনি নহয় কিন্তু যিখন সিক্ত মানে হ'ল পানীত ভিজাই লোৱা নীলা লিটমাছ সেইখনৰ বৰণটো নীলাৰ পৰা ৰঙা হৈ গৈছে যোনখিনি জাগাত গেছটো লাগি গৈছে গতিকে এই পৰীক্ষাটোৰ পৰা আমি গম পালোঁ যে য'ত পানী থাকে বা পানীৰ উপস্থিতিতহে হাইড্ৰক্লৰিক এচিডে হাইড্ৰজেন আয়ন উৎপন্ন কৰিব পাৰিছে পানীৰ অনুপস্থিতিত হাইড্ৰক্লৰিক এচিডৰ অণুৰ পৰা হাইড্ৰজেন আয়নৰ পৃথকীকৰণ ঘটা নাই এই গোটেই বিক্ৰিয়াটো আমি লিখিব পাৰোঁ HCl যোগ H2O কাৰ্চিন H3O+ যোগ Cl-। হাইড্ৰজেন আয়ন কেতিয়াও অকলে বৰ্তি থাকিব নোৱাৰে ই পানীৰ অণুৰ সৈতে লগ হৈ থাকে এইবাবেই হাইড্ৰজেন আয়নক বা হাইড্ৰজেনিয়াম আয়ন হিচাপে আমি দেখুৱাব পাৰোঁ কেনেধৰণে H+ যোগ H2O কাৰ্চিন H3O+ এই যে বিক্ৰিয়াটোত মই H3O+ ক'লোঁ সেইটোৱে হৈছে হাইড্ৰনিয়াম আয়ন যদি আমি H+ কওঁ সেইটো হ'ব হাইড্ৰজেন আয়ন ঠিক আছে এতিয়া আমি গম পালোঁ যে পানীত এচিডে হাইড্ৰনিয়াম বাবে H+ আয়ন দিয়ে হাইড্ৰনিয়াম আয়নৰ বাবে H+ আয়ন এৰি দিব পাৰে কিন্তু পানীত যদি আমি এটা ক্ষাৰক দ্ৰৱীভূত কৰোঁ তেতিয়াহ'লে কি উৎপন্ন হ'ব বাৰু এচিডৰ নিচিনাকৈ হাইড্ৰজেন উৎপন্ন হ'ব নে কিবা বেলেগ উৎপন্ন হ'ব ধৰা হ'ল আমি এবিধ ক্ষাৰক ল'লোঁ NaOH ছ'ডিয়াম হাইড্ৰক্সাইড তাত পানীৰ মাজত এৰি দিলোঁ বা পানীত দি দিলোঁ তেতিয়াহ'লে কি হ'ব NaOH যেতিয়া পানীৰ লগত বিক্ৰিয়া সংঘটিত কৰিব তেতিয়াহ'লে প্ৰথমে Na+ আৰু OH- এই দুটা বস্তু উৎপন্ন হ'ব ইয়াত কিন্তু হাইড্ৰজেন গেছ উৎপন্ন হোৱা নাই ঠিক তেনেদৰে আমি যদি আৰু বেলেগ ক্ষাৰকবোৰ চাওঁ ধৰা KOH MgOH2 এইবোৰ বিভিন্ন ধৰণৰ ক্ষাৰক এইবোৰতো যদি আমি পানীত দ্ৰৱীভূত কৰি দিওঁ তেতিয়াহ'লে একেধৰণে KOH যদি আমি পানীত দ্ৰৱীভূত কৰি দিওঁ তেতিয়াহ'লে আমি K+ যোগ OH- পাম ঠিক তেনেদৰে MgOH2ক যদি আমি পানীত দ্ৰৱীভূত কৰোঁ Mg2+ যোগ 2OH- পাম এই যে OH- আমি প্ৰত্যেকবাৰেই পাই আছোঁ
সেইটো হৈছে হাইড্ৰক্সাইড আয়ন। মানে যেনেধৰণে এচিডসমূহে হাইড্ৰজেন বা হাইড্ৰনিয়াম আয়ন উৎপন্ন কৰিব পাৰে, ঠিক তেনেদৰে ক্ষাৰকবোৰে পানীত হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰিব পাৰে। আৰু যিবোৰ ক্ষাৰক পানীত দ্ৰৱীভূত হৈ থাকে সেইবোৰক আমি ক্ষাৰ বুলি ক'ব পাৰোঁ। ইংৰাজীত ক্ষাৰক এলকালি বুলি কোৱা হয়। সকলোবোৰ ক্ষাৰক পানীত দ্ৰৱীভূত হ'ব নোৱাৰে। পানীত দ্ৰৱীভূত হোৱা যোনবোৰ ক্ষাৰক আছে যাক আমি ক্ষাৰ বুলি ক'ব পাৰোঁ, এইবোৰ চাবোনৰ দৰে পিছল, তিতা আৰু ক্ষয়কাৰী। এইবোৰ কেতিয়াও আমি হাতেৰে চুব নালাগে বা খাব নালাগে, কাৰণ ই আমাৰ শৰীৰৰ অনিষ্ট সাধন কৰিব পাৰে। যিহেতু সকলো এচিডে হাইড্ৰজেনযুক্ত আয়ন বা হাইড্ৰজেন আয়ন আৰু সকলো ক্ষাৰকে হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰে, গতিকে প্ৰশমন বিক্ৰিয়াটো আমি এতিয়া কেনেধৰণে বৰ্ণনা কৰিব পাৰোঁ? এচিডযুক্ত ক্ষাৰক কাৰ্চিন লৱণযুক্ত পানী। ইয়াৰ পৰা এচিডৰ লগত আমি যদি বিক্ৰিয়া হিচাপত লিখিব যাওঁ, যদি আমি তাত সংকেতিক হিচাপত লিখিব যাওঁ, তেতিয়াহ'লে লিখিব পাৰোঁ আমি HX, X মানে যিকোনো এটা বস্তু হ'ব পাৰে, যোগ MOH, কাৰ্চিন MX যোগ HOH মানে H2O। ঠিক আছে? তোমালোকে নিশ্চয় জানা যে আমাৰ এচিডবোৰ বা ক্ষাৰকবোৰ গাঢ় বা লঘু হিচাপত আমি পাওঁ। গাঢ় এচিড এটাক বা গাঢ় ক্ষাৰক এটাক পানীৰ লগত দ্ৰৱীভূত কৰি আমি লঘু এচিডলৈকে বা লঘু ক্ষাৰকলৈকে সলনি কৰি ল'ব পাৰোঁ। কিন্তু পানীত এচিড বা ক্ষাৰক দ্ৰৱীভূত কৰা এই প্ৰক্ৰিয়াটো এটা অতিশয় তাপবৰ্জী বিক্ৰিয়া। মানে এই বিক্ৰিয়া যেতিয়া আমি এচিড বা পানী লগাই দিম বা ক্ষাৰক বা পানী লগাই দিম, তেতিয়াহ'লে অতিমাত্ৰাত তাপ বৰ্জন কৰে বা বহুখিনি তাপ উৎপন্ন হৈ যায়। গতিকে এই বিক্ৰিয়াটো সংঘটিত কৰিবলৈ বা এচিড বা আমাৰ যিমানখিনি ক্ষাৰক আছে, বিশেষকৈ এচিডসমূহৰ সৈতে পানীৰ যি আমি মিহলাওঁ, সেই মিহলাওঁতে যথেষ্ট সাৱধানতা আমি বৰ্জন কৰিব লাগে। এচিডত সদায় পানীতহে লাহে লাহে যোগ কৰিব লাগে। কেতিয়াও আমি এচিডত পানী যোগ কৰিব নালাগে। এইটো তোমালোকে ভালদৰে মনত ৰাখিবা। কেতিয়াবা যদি তোমালোকে কৰা, এচিড লাহে লাহে পানীত যোগ কৰিবা, এচিডত পানী কেতিয়াও যোগ নকৰিবা। আৰু যেতিয়াই আমি পানীত লাহে লাহেকৈ এটুপ এটুপকৈ এচিড দি থাকিম, তেতিয়াই একে লেঠাৰিয়ে দ্ৰৱটো লৰাই থাকিব লাগে। যদি পানী গাঢ় এচিডত যোগ কৰা হয়, তেতিয়া উৎপন্ন হোৱা তাপৰ বাবে মিশ্ৰটো বাহিৰলৈ ছিটিকি পৰিব পাৰে আৰু জুয়ো লাগি যাব পাৰে। অত্যধিক স্থানীয় তাপোৎপাদনৰ বাবে কাঁচৰ পাত্ৰটো ভাঙিও যাব পাৰে। সেয়ে যিমানবোৰ আমাৰ এচিডৰ পাত্ৰ থাকে বা যিমানবোৰ আমাৰ ক্ষাৰকৰ পাত্ৰ থাকে, তাত সাংকেতিক বা সতৰ্কবাণী চিহ্নসমূহ দিয়াই থাকে, যাতে আমি সেইবোৰ তৎক্ষণাত মিহলি কৰি নিদিওঁ বা কেনেধৰণে মিহলি কৰিব লাগে সেই গোটেইখিনি কথা তাত বটলবোৰত লিখাই থাকে। এচিড বা ক্ষাৰক পানীৰ সৈতে মিহলালে প্ৰতি একক আয়তনত আয়নৰ গাঢ়তা হ্ৰাস পায়। এনেধৰণৰ প্ৰক্ৰিয়াক আমি লঘুকৰণ বুলি ক'ব পাৰোঁ আৰু এচিড বা ক্ষাৰকটো লঘু হোৱা বুলি ক'ব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ আজি আমি যিমানখিনি এচিড আৰু ক্ষাৰকৰ ধৰ্ম তথা বিক্ৰিয়া আলোচনা কৰিলোঁ, এই গোটেইখিনি কথা তোমালোকে বুজি পাইছা আৰু যিমানখিনি সাৱধানতাৰ কথা মই ক'লোঁ, এইখিনি সাৱধানতা যাতে তোমালোকে অৱলম্বন কৰা। ধন্যবাদ।